পর ব্রেকিং নিউজ, কার্বি আংলঙৰ থানচিত প্ৰাক্তন বিদ্ৰোহী নেতা গুলিয়াৰ হত্যা দুৰ্বৃত্তৰ। বিশ্ব ডিমা উৎসৱত অংশগ্ৰহণ কৰাৰ সময়তে ঘন অৰণ্যৰ পৰা গুলিৰ আক্ৰমণত নিহত হয় প্ৰাক্তন বিদ্ৰোহী নেতা অমিত নুনিচা। দুৰ্বৃত্তৰ গুলিত নিহত হয় এগৰাকী বৃদ্ধা মহিলা আৰু এগৰাকী যুৱক আহত হয় বুলি জানিব পৰা গৈছে। জনাই আছো এই মুহূৰ্তত ব্ৰেকিং নিউজ, কাৰ্বি আংলঙৰ থানচিত প্ৰাক্তন বিদ্ৰোহী নেতা গুলিয়াৰ হত্যা দুৰ্বৃত্তৰ। বিশ্ব ডিমা উৎসৱত অংশগ্ৰহণ কৰাৰ সময়তে ঘন অৰণ্যৰ পৰা গুলিৰে আক্ৰমণ প্ৰাক্তন বিদ্ৰোহী নেতা অমিত নুনিচাক। দুৰ্বৃত্তৰ গুলিত নিহত হয় এগৰাকী বৃদ্ধা মহিলাৰ সৈতে আহত হয় আন এগৰাকী যুৱক। জনাই আছো এই মুহূৰ্তত ডাঙৰ খবৰ, কাৰ্বি আংলঙৰ থানচিত অঘটন গুলিয়াৰ হত্যা প্ৰাক্তন বিদ্ৰোহী নেতা অমিত নুনিচাক। প্ৰাক্তন ডি এইচ ডি নেতা অমিত নুনিচাক গুলিয়াৰ হত্যা দুৰ্বৃত্তৰ। বিশ্ব ডিমা উৎসৱত অংশগ্ৰহণ কৰাৰ সময়তে ঘন অৰণ্যৰ পৰা গুলিৰ আক্ৰমণ নুনিচাক। যোৱা নিশা প্ৰায় 12 বজাত থানচিৰ শিৱনগৰ খাৰবাই দিছা গাঁৱত সংঘটিত হয় এই ঘটনা। দুৰ্বৃত্তৰ গুলিত নিহত হয় এল্টা মাইবংসা নামৰ বৃদ্ধ মহিলা এগৰাকী। গুলি লাগি আহত হয় আশিষ ফলংসা নামৰ এগৰাকী যুৱক। জনাই আছো এই মুহূৰ্তত ডাঙৰ খবৰ, প্ৰাক্তন ডি এইচ ডি নেতা অমিত নুনিচাক গুলিয়াৰ হত্যা দুৰ্বৃত্তৰ। বিশ্ব ডিমা উৎসৱত অংশগ্ৰহণ কৰাৰ সময়তে ঘন অৰণ্যৰ পৰা গুলিৰে আক্ৰমণ নুনিচাক। যোৱা নিশা 12 বজাত থানচিৰ শিৱনগৰ খাৰনাইচা দিচা গাঁৱত সংঘটিত হয় এই ঘটনা। দুৰ্বৃত্তৰ গুলিত নিহত হয় এল্টা মাইবংসা নামৰ এগৰাকী বৃদ্ধ মহিলা, লগতে গুলিত আহত হয় আশিষ ফলংসা নামৰ এগৰাকী যুৱক।